By a mother for kids. আবৰ আৰু বিবৰৰ কাহিনী। আজি তোমালোকলৈ আকবৰ বীৰবলৰ কাহিনী লৈ আহিছোঁ। আমি জানো আকবৰ এজন মোগল সম্ৰাট আছিল, কিন্তু বীৰবলনো কোন আছিল? সেই কথা জানিবলৈ আকবৰ বীৰবলৰ কাহিনীৰ এয়া প্ৰথম খণ্ড, মহেশ কেনেকৈ বীৰবল হ'ল। মোগল সম্ৰাট আকবৰ এদিন চিকাৰলৈ বুলি ওলাল। লগত ওলাল তেওঁৰ পালি প্ৰহৰীয়াৰ এটা দল। ঘোঁৰাৰ পিঠিত উঠি অৰণ্যৰ মাজেৰে ঘূৰি ফুৰি তেওঁ সেইদিনা এটাও চিকাৰ পোৱা নাছিল। এনেতে তেওঁৰ পিয়াহত অণ্ঠকণ্ঠ শুকাই যাবলৈ ধৰিলে। লগত নিয়া পানীও শেষ হৈ গ'ল। অৰণ্যৰ মাজত তেওঁলোক যিডোখৰ ঠাইত উপস্থিত হৈছিলগৈ তাত সৰু সুৰা নিজৰা এটাও নাছিল। শেহত নিৰুপায় হৈ আকবৰে ওচৰ পাজৰৰ এখন গাঁৱলৈ যোৱাটোকে ঠিৰাং কৰিলে। গাঁও অভিমুখে সদলবলে গৈ থাকোঁতে সম্ৰাট আকবৰে হঠাৎ এটা সৰু ল'ৰাক লগ পালে। ল'ৰাটোৱে মূৰত এবোজা শুকান খৰি লৈ একান্ত মনে গৈ আছে। আকবৰে ল'ৰাটোৰ কাষ পাই ঘোঁৰাটো ৰখালে, লগে লগে ল'ৰাটোও ৰৈ দিলে। তাকে দেখি আকবৰে সুধিলে, হেৰা, ওচৰতে খোৱা পানীৰ পুখুৰী বা কুঁৱা আছে নেকি? ল'ৰাটোৱে উত্তৰ দিলে, আৰু অলপ দূৰ গ'লে আমাৰ ঘৰৰ ওচৰতে এটা পৰিষ্কাৰ পানীৰ পুখুৰী আছে। যদি ইচ্ছা কৰে আপোনালোকক মই বাট দেখুৱাই লৈ যাব পাৰোঁ। ল'ৰাটোৰ কথা শুনি আকবৰ মোহিত হ'ল। তাক এজন প্ৰহৰীৰ ঘোঁৰাৰ পিঠিত তুলি লৈ তেওঁলোক আগবাঢ়িল। বাটত গৈ থাকোঁতে আকবৰে বাৰে বাৰে মৰম লগা ল'ৰাটোৰ বুদ্ধিদীপ্ত মুখখনলৈ চাবলৈ ধৰিলে। এবাৰ তাক সুধিলে, তোমাৰ নামটো কি হে? ল'ৰাটোৱে কিন্তু তাৰ নামটো নকৈ ওলোটাই সুধিলে, বেয়া নাপায় যদি আগতে আপোনাৰ নামটো ক'ব নেকি? বাদশ্বাহ আকবৰ অলপ আচৰিত হ'ল। ল'ৰাটোৰ দেখিছোঁ সাহস কম নহয়। তেওঁ পুনৰাই সুধিলে, মই কোন, মোৰ নাম কি, তুমি নাজানা? আকবৰৰ প্ৰশ্ন শুনি ল'ৰাটোৱে এইবাৰ হাঁহিলে আৰু সুধিলে, আপুনি বাৰু আমাৰ গাঁৱৰ ব্ৰাহ্মণ পূজাৰীজনৰ নামটো জানে নেকি? আকবৰে খন্তেক ৰৈ ক'লে, নাই, নাজানো। ল'ৰাটোৱে লগে লগে ক'লে, মোৰো উত্তৰ তেন্তে সেইটোৱেই। ইমান সৰু ল'ৰাটোৰ মুখত এনে উত্তৰ শুনি আকবৰ আৰু বেছি আচৰিত হ'ল। ঘোঁৰা আহি পুখুৰীৰ পাৰ পালেহি, ল'ৰাটোৱে ঘোঁৰাৰ পিঠিৰ পৰা জঁপিয়াই নামিল। তাৰপিছত আকবৰক তাতে ৰ'বলৈ কৈ সি খৰধৰ কৰি ঘৰৰ পৰা কলহ এটা আনি সকলোকে পুখুৰীৰ পানী তুলি খাবলৈ দিলে। আকবৰে ল'ৰাটিৰ কাৰ্যকলাপত বৰ সন্তোষ পালে। সেয়ে উপহাৰ স্বৰূপে নিজৰ হাতৰ আঙুঠি এটা খুলি ল'ৰাটোক দি ক'লে, এইটো তুমি ৰাখি থোৱা, ইয়াৰ পৰাই তুমি মোৰ পৰিচয় পাবা। ল'ৰাটোৱে আঙুঠিটো হাত পাতি লৈ তাত বাদশ্বাহৰ প্ৰতীক চিহ্নটো দেখি বিস্ময়ত হতবাক হৈ পৰিল। তাকে দেখি আকবৰে ল'ৰাটোক ক'লে, তুমি যেতিয়া ডাঙৰ হ'বা তেতিয়া দিল্লীৰ ৰাজদৰবাৰলৈ যাবা আৰু তাতে মোক তুমি লগ পাবা। কথাখিনি কৈ আকবৰে দলে বলে ঘোঁৰা চেকুৰাই অহা বাটেৰে গুচি গ'ল। ল'ৰাটোৱে কেৱল অবাক হৈ তেওঁলোক যোৱাৰ ফালে চাই ৰ'ল। তাৰপিছত দিনবোৰ যাবলৈ ধৰিলে। ল'ৰাটো এদিন ডাঙৰ হ'ল। তাৰ নামটো আছিল মহেশ দাস ব্ৰহ্মভট্ট। তাৰ দেউতাকক সি সৰুতে হেৰুৱাইছিল। 16 বছৰ হোৱাৰ পিছত মহেশক খুৰাকে ক'লে যে এতিয়া সি ডাঙৰ হৈছে, গতিকে নিজৰ ভৱিষ্যত গঢ় দিয়াৰ সময় হ'ল। নিজৰ সততা আৰু বুদ্ধিবৃত্তিৰ ব্যৱহাৰ কৰি ঘৰৰ বাহিৰলৈ গৈ নিজকে প্ৰতিষ্ঠিত কৰিব লাগে। খুৰাকৰ কথা শুনি বাদশ্বাহ আকবৰৰ কথা মহেশৰ মনলৈ আহিল।
ই আৰু পলম নকৰিলে। দিল্লীত থকা আকবৰৰ দৰবাৰলৈ যোৱাটোকে ঠিৰাং কৰিলে। এদিন মহেশে মাকৰ আশীৰ্বাদ শিৰত লৈ উপস্থিত হ'লহি আকবৰৰ দৰবাৰত। আকবৰৰ ৰাজসভাৰ বিচিত্ৰ শোভাই মহেশক চমকিত কৰি তুলিলে। সোণৰ সিংহাসনত মোগল সম্ৰাট আকবৰ বহি আছে, দুকাষে মন্ত্ৰীসকল, সমুখত সভাসদবৃন্দ। মহেশে শুনিবলৈ পালে বাদশাহে প্ৰশ্ন কৰিছে, পৃথিৱীৰ সকলোতকৈ শ্ৰেষ্ঠ ফুলপাহ কি? উত্তৰত সভাসদসকলৰ মাজৰে কিছুমানে ক'বলৈ ধৰিলে, গোলাপ, পদুম, জেচমিন ইত্যাদি। সেইবোৰ শুনি মহেশেও চিঞৰি ক'লে, কপাহ ফুল। লগে লগে সকলো সভাসদে মহেশৰ ফালে ঘূৰি চাই উচ্চ স্বৰত হাঁহিবলৈ ধৰিলে। কিন্তু সম্ৰাট আকবৰ মহেশৰ উত্তৰত আকৰ্ষিত হ'ল। তেওঁ মহেশলৈ চাই কপাহ ফুল কিয় শ্ৰেষ্ঠ তাক প্ৰমাণ কৰিবলৈ ক'লে। মহেশে লগে লগে যুক্তি দাঙি ধৰিলে যে চকু জোৰাই যোৱা ৰূপ হ'লেই কোনো বস্তু শ্ৰেষ্ঠ হ'ব নোৱাৰে। কপাহ ফুলৰ ৰূপ নাথাকিব পাৰে, কিন্তু ইয়াৰ গুণ অপাৰ। সূক্ষ্ম মসৃণ কাপোৰ কপাহৰ পৰাই তৈয়াৰ হয়। মসলিন আৰু মহিলাৰ ওড়না এই কপাহ ফুলৰ পৰাই বনোৱা হয়। নিজস্ব চিন্তা আৰু বিচাৰ বিবেচনাৰ দক্ষতা দেখি আকবৰ মহেশৰ প্ৰতি অতি সন্তোষিত হ'ল আৰু তাৰ প্ৰকৃত পৰিচয় সুধিলে। মহেশেও তেতিয়া তাৰ গাঁৱৰ পুখুৰীত বাদশাহ আৰু লগৰীয়াসকলক পানী খুৱাবলৈ হোৱা সৌভাগ্যৰ কথা উল্লেখ কৰিলে। লগে লগে আকবৰৰ সকলো কথা মনত পৰিল। তেওঁ খন্তেক সময় মহেশক পৰ্যবেক্ষণ কৰি ক'লে যে, তুমি ডাঙৰ হৈ মোৰ ওচৰলৈ অহাৰ বাবে মই বৰ আনন্দ পাইছোঁ। মোৰ ইচ্ছা তুমি মোৰ দৰবাৰৰ এজন সদস্য হৈ ইয়াতে থাকা। আৰু শুনা, তোমাৰ নামটো যিয়েই নহওক, আজিৰ পৰা মই তোমাক বীৰবল বুলিহে মাতিম। কাৰণ বীৰবলৰ অৰ্থ হ'ল জ্ঞানী। এনেদৰেই মহেশ নামৰ ল'ৰাটোৱে সম্ৰাট আকবৰৰ ৰাজসভাত বীৰবল নাম লৈ নিজৰ স্থান নিগাজি কৰি ল'লে। আকবৰ বীৰবলৰ বিষয়ে আৰু জানিবলৈ শুনি থাকিব কিডছ টিউবকাষ্ট বাই মাদাৰ ফৰ কিডছ।